আজি মই বনাব লৈছোঁ মিঠা আলু দি ইডলি। মিঠা আলু মই এপোৱা লৈ লৈছোঁ, অকণমান নিমখ ঢালি বইল কৰি লৈছোঁ। ইয়াৰ পিছত মই ল'লোঁ চিৰা 50 গ্ৰাম, চিৰাখিনি ধুই পেলাই মই চেকি ল'লোঁ। ইয়াৰ পিছত মই লৈছোঁ টেঙা দৈ 100 গ্ৰাম, হালধি এচামুচ ল'লোঁ, নিমখ 1 চামুচ ল'লোঁ, ধনিয়া গুড়ি এচামুচ ল'লোঁ, কাশ্মীৰ লাল এচামুচ ল'লোঁ আৰু জিৰা গুড়ি এচামুচ ল'লোঁ। মটৰ ল'লোঁ 20 গ্ৰাম, সৰুকৈ কুটি লৈছোঁ মই। 3 পিচ জলকীয়া সৰুকৈ কুটি ল'লোঁ মই। পিঁয়াজ ল'লোঁ 25 গ্ৰাম, সৰুকৈ কুটি ল'লোঁ। গাজৰ ল'লোঁ 20 গ্ৰাম, গাজৰখিনি মই ৰুকি ল'লোঁ। কেপচিকাম ল'লোঁ 20 গ্ৰাম, বিলাহী 10 গ্ৰাম, সৰুকৈ কাটি ল'লোঁ। নেমু এপিচ, ধনিয়া পাত ল'লোঁ 10 গ্ৰাম, সৰুকৈ কাটি লৈছোঁ মই। নহৰু ল'লোঁ এচামুচ, আদা এচামুচ ল'লোঁ। ইণ্ডিয়ান ফ্ৰাই পেনখন গৰম কৰি লৈ তেল ঢালিছোঁ 30 গ্ৰামমান। অকণমান সময় তেলখিনি গৰম কৰি বগা সৰিয়হ আধা চামুচ ঢালি দিছোঁ, নৰসিংহ পাত 4 কিলা ঢালি দিছোঁ, নহৰু এচামুচ ঢালি দিছোঁ, আদা এচামুচ ঢালি দিছোঁ। অকণমান সময় লৰাই লৈছোঁ। আপোনালোকে পাৰিলে ক'লা সৰিয়হ ল'ব পাৰে, মোৰ ওচৰত ক'লা সৰিয়হ নাই বুলি বগা সৰিয়হ লৈছোঁ মই। পিঁয়াজখিনি মই ঢালি দিছোঁ। অকণমান টাইম এতিয়া মই লৰাই ল'ম, লৰাই লৈ ভাজি লৈছোঁ। মই এতিয়া মটৰখিনি ঢালি দিলোঁ। ইয়াৰ পিছত মই বিলাহী যিখিনি লৈছিলোঁ, বিলাহীখিনি ঢালি দিছোঁ। ইয়াৰ পিছত মই গাজৰ যিখিনি লৈছিলোঁ, গাজৰখিনি ঢালি দিছোঁ, জলকীয়াখিনি ঢালি দিছোঁ। অকণমান সময়লৈ লৰাই লৈছোঁ মই। চিৰা 50 গ্ৰাম ঢালি দিছোঁ। চিৰাখিনি ঢলাৰ পিছত অকণমান সময় ভাজি লৈছোঁ। ইয়াৰ পিছত মই ঢালি দিছোঁ নিমখ এচামুচ, হালধি এচামুচ, ধনিয়া গুড়ি এচামুচ, কাশ্মীৰ লাল এচামুচ, জিৰা গুড়ি এচামুচ। অকণমান সময় লৰাই লৈছোঁ। এতিয়া মই চেনি ঢালিছোঁ আধা চামুচমান। 5 পিচ বাদাম মই সৰুকৈ কুটি লৈছিলোঁ, 5 পিচ বাদাম ঢালি দিছোঁ। ইয়াৰ পিছত মই ল'লোঁ পানী 1 কাপ, ঢালি দিছোঁ। এতিয়া মই মছলাখিনি অকণমান সময় লৰাই পেলাই ভাজি লৈছোঁ। মছলাখিনি ৰেডি কৰি দিলোঁ, বাতি এটাত উলিয়াই ছাইডলৈ থৈ দিম এতিয়া। ওপৰৰ পৰা মই ধনিয়া পাত অলপ ঢালি দিছোঁ এতিয়া। মিঠা আলুখিনি বইল কৰি পেলাই মই এতিয়া গুচাই লৈছোঁ। গোটেই আলুখিনি মই গুচাই ল'লোঁ, গুচাই লৈ হাতখনেদি এতিয়া পিটিকি লৈছোঁ। ডাঙৰ চাইজৰ মই টিফিন বাতি এটা লৈছোঁ, বাতিটোত ঢালি দিছোঁ গোটেইখিনি। ইয়াৰ পিছত মই 100 গ্ৰাম দহি ঢালি দিছোঁ। আপোনালোকে পাৰিলে ইন' বা চ'ডা ল'ব পাৰে, মোৰ ওচৰত চ'ডা নাই বুলি মই বেকিং পাউডাৰ 1 চামুচ লৈছোঁ। ইয়াৰ পিছত মই ল'লোঁ গৰম মছলা এচামুচ ঢালি দিছোঁ। নেমু এপিচ আধা কাপ পানীত গুলি লৈ ঢালি দিছোঁ। অলপমান ধনিয়া ওপৰৰ পৰা এতিয়া ঢালি দিছোঁ মই। হেণ্ড গ্ৰাইণ্ডাৰ দি মই মিলাই লৈছোঁ। আধা কাপ পানী ঢালিছোঁ। আকৌ মই মিলাই ল'ম এতিয়া। বেচন 1 কাপ ঢালি দিছোঁ। এতিয়া আকৌ মই হেণ্ড গ্ৰাইণ্ডাৰ দি মিলাই লৈছোঁ। পাঁচ মিনিটৰ কাৰণে ঢাকি থৈছোঁ। ইডলি ষ্টিমাৰটো চৌকাৰ ওপৰত বহাই দিলোঁ, বহাই দি পেলাই 1.5 লিটাৰ পানী ঢালি দিছোঁ। এতিয়া গৰম হ'বলৈ দিম পানীখিনি।
মই জুই টাপটো মাজতে থৈছোঁ। এচামুচ নিমখ ঢালি দিছোঁ। চাউল গুড়ি 50 গ্ৰাম ঢালি দিছোঁ আৰু নাৰিকল গুড়ি ল'লোঁ 50 গ্ৰাম ঢালি দিছোঁ। পানী 1 কাপ ঢালি দিছোঁ। পানীখিনি অলপ অলপকৈ মই ঢালি মিলাই লৈছোঁ। আপোনালোকে মিঠা আলুৰ লগত চুজি ল'ব পাৰে। মোৰ ওচৰত চুজি নাই বুলি মই চাউলৰ গুড়িকে লৈছোঁ। এতিয়া মই 10 মিনিটৰ কাৰণে থৈ দিম ফুৰিবলৈ। ইডলি প্লেটখনত মই তেল অকণমান লগাই লৈছোঁ নেলাগিবলৈ। এতিয়া মই হাতা এখন লৈ অকণমান ঢালি লৈছোঁ আৰু অকণমানকৈ গোটেইখিনি ঢালি ল'ম এনেকৈ। ইডলি মছলাখিনি গোটেইখিনি মই এনেকৈ ষ্টাফিং কৰি ল'ম এতিয়া। ইডলি মছলাৰ পৰা লৈ পেলাই ওপৰ ফালৰ পৰা গোটেই সোপা এপিচ দুপিচকৈ ঢাকি দিছোঁ মই। পানীখিনি উতলি গ'ল। এতিয়া মই ইয়াৰ ওপৰত 20 মিনিটৰ কাৰণে বহাই দিছোঁ। 20 মিনিটৰ পিছত উভতি আহিলোঁ ভিডিঅ'টো লৈ। এতিয়া মই আপোনালোকক টুথপিক এপিচ লৈ এপিচ ইডলিত খুচি পেলাই দেখুৱাম। চক হৈ গ'লগৈ ইডলিখিনি। 5 মিনিট সময় ইডলিখিনি মই ঠাণ্ডা কৰি লৈছোঁ। ইয়াৰ পিছত আপোনালোকক প্লেট এখনত উলিয়াই পেলাই দেখুৱাম। ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকন ঘণ্টিটো দবাবলৈ নাপাহৰিব। ফেচবুকত মোক ফ'ল' কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। সকলোলৈ মোৰ ফালৰ পৰা ধন্যবাদ থাকিলে ৰাইজসকল। এপিচ ইডলি আপোনালোকক ভাঙি দেখুৱাইছোঁ কিমান কোমল হৈছে দেখিবলৈ আৰু খাবলৈও বহুত টেষ্ট হয়।